আপোনাৰ স্বাগতম জনাইছোঁ গুড মৰ্ণিং ব্লগছৰ আনিটি ব্লগলৈ। আৰু আপোনালোকক মই কৈ আছিলোঁ আমাৰ বৰদেউতা গা বেয়া গা বেয়া। বৰদেউতা এতিয়া আমাৰ মাজত নাই, আজি তিনিদিন হৈছে, মানে আজি তিলনি। তাকে তাৰে অকণমান নিয়ম কৰি আছে আৰু মই আপোনালোকক দেখাম আৰু কি পাৰোঁ কি নোৱাৰোঁ। আৰু সকলোবিলাক দেখাব নোৱাৰোঁ কাৰণ ঘৰৰ মানুহৰ অৱস্থাটো ইমান ভাল নহয়। মই সকলোবিলাক আপোনালোকক কওঁ কাৰণেহে মই ভিডিঅ'টো কৰিছোঁ, নহ'লে মোৰ একেবাৰেই মন নাই ভিডিঅ'টো কৰিবলৈ, কাৰণ ঘৰৰ মানুহৰ অৱস্থাটোৰ কথা জানেই নহয়। আৰু মানুহ এজন নোহোৱা হৈ গৈছে, কিমান দুখৰ হ'ব পাৰে। হ'বচোন বাৰু, বলক মই আপোনালোকক দেখাওঁ কি পাৰোঁ কি নোৱাৰোঁ। এইফালে কাটি আছে চব্জি আৰু আনফালে বনাব লৈছে ভাত, মানে তেওঁলোকে যোগাৰ কৰি আছে আৰু বনাবলৈ। এইফালে ভকতসকল বহি আছে আৰু মাজতে তেওঁ ভাগৱত বহি আছে, তাকো আপোনালোকক অকণমান দেখাই দিলোঁ। মই বৰ বিশেষ ভিডিঅ' কৰা নাই, ভালো নালাগে এনেকৈ ভিডিঅ' কৰি থাকিবলৈ, আৰু মনবোৰ সঁচাকৈ ভাল নহয় একেবাৰে। আৰু মই আপোনালোকলৈ বুলিহে এইখন ভিডিঅ' কৰি ৰাখিলোঁ। আৰু এইফালে পানীবোৰ তেনেকৈ ধৰি ৰাখিছে আৰু আইতাই তামোল কাটি আছে বৰমা কিনাৰতে বহি। আইতাই তামোলবোৰ কাটি কাঁহী এখনত থৈ দিছে আৰু চাওকচোন কলপাত এখনত কেনেকৈ চূণ আৰু চাদা লগাই দিছে। প্ৰসাদ দিব, প্ৰসাদৰ কাৰণে পাত দিছে। বেলেগখন দিম নি, নহ'লে মোৰখন লোৱা। এয়া কলপাত দি দিছে একদম। এয়া আমাৰ দেউতা ৰৈ আছে, দেউতাই জোৰ ধৰিছে, মানে এয়া পুঠা, এয়া মা বহি আছে, ডাঙৰ বত্তা, ডাঙৰ বমাই ক'লে ফালে প্ৰসাদ দিছে, মানে ঘৰৰ মানুহৰ কাৰণে প্ৰসাদ বুলি কয় ইয়াতে। মগু এতিয়া বুট দিলে এইবোৰ খাবলৈ লৈছোঁ আৰু। সেৱা চেৱা কৰি আহিলোঁ, কৰি মেলি প্ৰসাদো খালোঁ বাৰু, আপোনালোকক দেখাইছিলোঁ মই প্ৰসাদ খোৱা। এতিয়া সেৱা কৰি আহি মেমাপিহে চাহ অকণ বনাইছে, ভাবিছোঁ অকণমান খাই দিওঁগৈ, নহ'লে মূৰটো বৰ বিষাইছে। মানে এইফালে চাহ দিবলৈ আনিছোঁ, এইফালে বনাই আছে মেমাপিহে চাহ বনাই আছে আৰু এনাই আপা বহি আছে। এতিয়া তিলনিৰ ভোজ খাব হৈছে, মানে ঘৰৰ সকলোৱে খাইছে আৰু আলহীও আহিছিলে আৰু ঘৰৰ ওচৰৰ মানুহো সকলোৱে বহিছে আৰু খাবলৈ। এতিয়া এইফালে এতিয়া ভাত দিছে, মই মাটি দাইল নাখাওঁ সেইবাবে ভাজি আৰু ভাত লৈছোঁ। আৰু এয়া আমৈ বৰমা, বহুত দিনৰ মূৰত খাইছোঁ যে, এয়া একদম দেখিছে নহয়, পাত খালি নেমু পিচ আছে, খাই লওক। হেল্ল', আজি হৈছে নেক্সট ডে, নেক্সট ডে মই গা পা ধুই কৰি আহিলোঁ, আহি মেলি ভাত পানী বনাই এতিয়া খাই মেলিও আজৰি বাৰু। ওপৰত মানে একদম কাপোৰ দি থৈছোঁ, কাপোৰ ৰদাইছোঁ, ধোৱাও আছে বহুতখিনি, দেখাইছোঁ বাৰু ৰ'ব। এইবোৰ সবফালে কাপোৰে কাপোৰ, কিমান কাপোৰ দেখিলে নহয়, একদম কাপোৰ ধুওঁতে ধুওঁতে একদম মানে মানুহ কিবা হৈ গৈছোগৈ। আৰু এতিয়া বায়েজনীক মাতিলোঁ, বায়ে ঘৰ মুচি আছে, তাই বাচনখিনিও ধুই দিলে বাৰু। এইজনী আৰু ভাত মই মানে ভাত বইলকৈ বনাইছোঁ আৰু আলু দালি এনেকৈ বইল বনাইছোঁ, বুট আৰু তেনেকৈ খাই দিলোঁ ভাত অকণমান অকণমান চবে। মা দেউতাই নাখায়, মা দেউতাহঁতে বৰ ধৰিছে, আমি ধৰা নাই আৰু, মানে মই ধৰিব নোৱাৰোঁ, হাঁহি আছে বাবে, আৰু সেইকাৰণে মোক ধৰিবলৈ দিয়াও নাই।
এতিয়া 3টা বাজি গ'ল, 3:30 হ'ল, মানে 3:30, আৰু দেউতা যিহেতু ব্ৰত ধৰিছে তেওঁলৈ বৰতীয়া ভাত বনাই আছে। ভাত মানে কি হৈছে, ঘৰৰ সকলোৰ কাৰণে একেলগে বনাই দিছে আৰু আমিও যিহেতু পিছত খাম। এবাৰ খোৱা হৈ গ'ল বাৰু দিনতে, তাৰপিছত আমি যেতিয়া নেকি গধূলি নোহোৱা আগে আগে দেউতাক দিব, আমি অকণমান দেৰিকৈ খাম বাৰু। একেবাৰে আমালৈও বনাই দিছে, বৰমায়ে বনাইছে, বাহিৰত বনাইছে, যিহেতু গেছত বনাব নাপায় চাগে, মই ইমান ভালকৈ নাজানিম বাৰু, সেইকাৰণে জুইতে বনাইছে পাছফালে, মই আপোনালোকক দেখাম বাৰু। ভাত ইয়াতে বনোৱা হৈছে, বৰমায়ে বনাই আছে আৰু এতিয়া বনাই আছে দালি, মানে একেখনেই বনাইছে আৰু এখনীয়া কৰি, আৰু ইফালে চুম্পীয়ে হাঁহিক লৈ আছে। দেখালোঁ, দেখিলে নহয়, এনেকৈ বনাইছে আৰু পাছফালে। আৰু এতিয়া আকৌ ওপৰলৈ আহি আছোঁ, বতৰটো একদমেই ভাল নহয়, ভালকৈ ৰ'দো নিদিলে। আৰু এতিয়া মই কাপোৰখিনি, মানে এখিনি কাপোৰ নিয়া হৈ গ'ল, তেতিয়া কাপোৰখিনি নিবলৈ আহিছোঁ। কিবা ধোঁৱা ধোঁৱা দেখিছে। হেল্ল' গুড মৰ্ণিং, আজি নেক্সট ডে হয়, দিনটোৰ ইটো ইটো কামত লাগি থাকোঁতে সময় কেতিয়া পাৰ হৈ গৈছে গমেই পোৱা নাই, আৰু চাওঁতে চাওঁতে বৰ্তাদহাও পাবহি, বেছিদিন নাই। আৰু মই মানে এইকেইদিন কাপোৰ পৰা অকণমানো ৰেষ্ট পোৱা নাই, কাপোৰ ধুব লগা হৈছে আৰু বিছনা কাপোৰ উলিয়াব লগা হৈছে, আৰু তাতে আলহী ইটো সিটো চাহ দিয়া কিবা কিবি আৰু, ভাত পানীটো থাকেই, তাৰ মাজতে মই অকণমান সময় উলিয়াই বোলো ভিডিঅ' কৰিম বুলি ভাবোঁ, কিন্তু সময় অভাৱ, মানে এইকেইদিন ভালকৈ হাঁহিকো মই মানে ছোৱালীজনীকো সময় দিব পৰা নাই, এনেকুৱা হৈছে। আৰু একো নাই বাৰু, সেইটো কোনো ডাঙৰ কথা নহয়, কিন্তু মই আপোনালোকক বাৰু একেবাৰে সময় দিব পৰা নাই, কাৰণ আপোনালোকে গম পাইছেই মোৰ ঘৰত কি হৈ আছে কি নাই হোৱা। বাৰু মই এইটোৰ ভিডিঅ'তহে কৈছোঁ, আগৰ ভিডিঅ'টোত কোৱা নাছিল, মানে আগৰ ভিডিঅ'টোত তেওঁ, মই যেতিয়া কৰি আছিলোঁ তেতিয়া তেওঁ ঢুকোৱা নাছিলে, আৰু এইটোৰ ভিডিঅ'তহে আপোনালোকক মই কৈছোঁ, আৰু তিলনিৰ নিয়ম দেখাইছোঁ কিবা কিবি আৰু। আৰু এইটো ভিডিঅ' মই ইমানতে সামৰিছোঁ, আৰু মই এইটো ভিডিঅ'ত লাইক কমেণ্ট কৰিবলৈ নকওঁ বাৰু, শ্বেয়াৰ কৰিবলৈও নকওঁ, কাৰণ মই আপোনালোকক জনাইছোঁহে যে মোৰ ঘৰত এনেকুৱা এটা হৈ আছে, সেইকাৰণে মই বহুত ভিডিঅ' দিবও পৰা নাই আৰু আপোনালোকৰ লাইভতো আহিব পৰা নাই, সেইবাবে। তাহলে এইটো ভিডিঅ' ইমানতে সামৰিছোঁ, বাই বাই।